এই গাইজ, স্বাগতম জানাইছোঁ মোৰ অন্য এটা ব্লগলৈ। আপোনালোকক কি খবৰ? আপোনালোকৰ নিশ্চয় ভাল চাগে। আৰু আমাৰো কি পুকু, আমাৰো ভাল। কৈ দিয়া পুকু, আজি ৰাতিপুৱাই উঠাই দিলোঁ একদম। উঠাই দি ক'লোঁ ব'লা আমি আজি একদম দিনটোলৈ একদম ধুনু ধুনু ব্লগ বনাম ন। কৈ দিয়া আমি আজি দিনটো হাই কৈ দিয়া, হাই হাই হেল্ল'। সেইবিলাক নতংগী জানেনে, চব জানে। তো মই গা চা ধুই আহিলোঁ এতিয়া, আৰু কুকুকো মই মিমো মমো কৰি দিলোঁ ন। আৰু এতিয়া ৰাতিপুৱা হৈছে 7:30 বাজিছে। কুকুক মই অকণমান অভ্যাস কৰাইছোঁ সোনকালে উঠিবলৈ, কাৰণ সি নহ'লে একদম 9টালৈকে শুই থাকে সদায়। আৰু আজি মই তাক ৰাতিপুৱাই উঠাই দিয়া, সি মোৰ ওপৰত একদম খং, মানে মোক মাৰিবই নে সি কাটিবই এনেকুৱা হৈছে মানে ন হয়নে। তো আজিৰ ব্লগটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। দিনটো ঘৰত কি কৰোঁ মই, কি নকৰোঁ, কি হৈছে সকলোবোৰ দেখুৱাই থাকিম। তো ভিডিঅ'টো ধুনীয়াকৈ পুকু কি চাই থাক। তো চাই থাকক গাইজ, মই আজি দিনটো কি কৰোঁ কি নকৰোঁ ঘৰত দেখুৱাই থাকিম। বহুত দিন ঘৰৰো ব্লগ কৰা নাই, আৰু অকণমান ওলাইও যাবলগীয়া আছে। এতিয়া যাম ওলাই পুকু আৰু মই, আৰু তাৰপিছত বাকীখিনি দেখুৱাই থাকিম। মই ক'লোহে মাত্ৰ মই দিনটোলৈ দেখুৱাই থাকিম। পুকু মানে আৰু মোবাইল ল'ব লাগে, সি মানে আৰু আহি গৈছে জেগাত। আৰু পাপা অ' মৰম, আৰু দিয়া মৰম, আৰু দিয়া মৰম, মা মৰম। আৰু এইখিনি টাইমতে আহি গ'ল কুকুৰ, পাপাক কুকুৰ লগত যুঁজিব। সেইফালে চাই দিয়া, চব জানে জানেনে, সি নকয়, সি একদম তাৰ ক'ব মন গ'লে ক'ব। যুঁজিলে কি ভাল পায় চব, এনেকুৱা দুষ্ট মানে, সি যুঁজিলে ভাল পায়। আৰু তুমি কিবা কৈ দিয়া এটা, গুড মৰ্ণিং, আজি ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট। ৰুটিনখন অকণমান চেঞ্জ শ্লাইট, সেইকাৰণে কয় মানুহে পৰিস্থিতিত দাস দেখিছে, নকয় নকয় কথা, পুৰুষকে কথা ক'ব জানে। একচুৱেলি চেঞ্জ কৰিছোঁ পুকু, মানে কি একদম দেৰিকৈ উঠা হৈছে, সেইকাৰণে তাক ৰাতিপুৱা 7:30 উঠাই দিয়া কৰিছোঁ। আজিও তাক সেইটো টাইমতে উঠাই দিছোঁ। তো পুকুৰ ৰুটিন চেঞ্জ ন, পুকু তোমাৰ ৰুটিনখন চেঞ্জ। হাই কৈ দিয়ে চবকে, হাই। সি অনবৰত ঘৰত আজিকালি কৈ থাকে হাই ফ্ৰেণ্ডছ, হাই ফ্ৰেণ্ডছ, ন গুড মৰ্ণিং, গুড মৰ্ণিং। তো এনেকৈয়ে আজি দিনটো মই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই থাকিম। আৰু কুকুৰৰ ৰুটিনখন চেঞ্জ হৈছে বুলিও আপোনালোকক জনাই দিম, নহ'লে সি ৰাতিপুৱা 9:30 বজাত উঠে। এইয়া চাওকচোন, এইবিলাক তাৰ যুঁজা কাম। স্কুল থাকিলেতো ৰাতিপুৱাই উঠিব লাগিলে, যিহেতুকে এতিয়া স্কুলেই নাই, বন্ধই, ল'ৰা ছোৱালীবিলাক বৰবাদ। এইটোতো আমাৰ এইটোতো এইটোতো এইটো টুকুলো মুকুলোতো আৰু বৰবাদ। তাক অকল তাক মৰম দি থাকিব লাগে, এনেকৈ যোনেই নহওক তাক মৰম কৰি থাকিব লাগে। মানে আজি বতৰটো একদম সেমেকা, মোৰ যে ইমান কাপোৰ আছে ধুবলৈ নুশুকাই, তথাপিতো ধুইছোঁ, শুকোৱা নাই। আৰু মোৰ কি ওলাইছে চব, একদম বিষাই আছে মানে। আৰু আমাৰ পুকু ইচ, এতিয়া আৰু ভিডিঅ' দেখাব পৰি দিছে, তাৰ আগতে একেবাৰে বল লৈ খেলি আছে মানে সি। দেখাই দিয়া তোমাৰ বলকেইটা, দেখুৱাই দিয়া, কৈ দিয়া হাই হেল্ল', কি খবৰ, এক্টিং দেখিছে নে, এক্টিং লেংগুৱেজ দিয়া। চকু কোনটো দেখাই দিয়া, চকু, নাক, কাণ, চুলি, পেট, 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 চকু, নাক, কাণ, চুলি, পেট, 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 গুড বয়। ইস্মা কৈ দিয়া, চকু বুলি কোৱা, নাক, কাণ, চুলি,
পেট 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 এনেকেই থাকে জানে নাকি দিনটো মোৰ লগত। দেউতাক গ'ল অফিচলৈ ওলাই আৰু এতিয়া আমি ঘৰতে আছোঁ পুকু আৰু মই। ন পুকু, এতিয়া পুকু গাগা কৰিব লাগিব, গা ধুব লাগিব ন, তাক এতিয়া মই গা ধুৱাই দিম। আৰু বলকেইটালৈ একদম বহুতটা বল গোটালে আৰু এইটো টকিং, এইটোৰ লগত সি একদম কথা পাতি থাকে জানেনে, এইটোৱে যি কয় মানে সি যি কয় এইটো বেটেৰীত চলেতো এইটোৰ লগত সি কথা পাতি থাকে। অনলাইন আনিছিলোঁ তাৰ কাৰণে সি কথা পাতি থাকে আৰু এইটোৰ লগত। পুকু বল বাবা বাবা, গোটেই বলবিলাক গোটাই লৈছে বাবা। পুকু মেংগো ভৰাই দিয়া, মেংগোটো দিয়া দিয়া, ইয়াতে দিয়া জেগাত দিয়া, ঠুনু ঠুনুকে আপেল দিয়া, আপেল ভৰোৱা, আপেল আপেল, গুড বয়। বানানা বানানা, এইটো বানানা, এইটো বানানা, ভালকে ভালকে, ভালকে, ঠুনুকে, তাৰপিছত মেংগো, মেংগোটো হোৱা নাই নেকি বোলো, মেংগোটো তো পুকু কেনেকৈ অনলাইন আনি দিয়া গৈছে আৰু সি এনেকৈ ধুনীয়াকৈ কৰি থাকে। তো তাৰ টোটেলি মানে এতিয়া ৰুটিনখন চেঞ্জ কৰি দিছোঁ অলপ, ৰাতিপুৱা উঠা এইখিনি কাম কৰা, তো সি এয়া এতিয়া আৰু এইখিনিত ব্যস্ত হ'ব এতিয়া, এনেকৈ ব্যস্ত হৈ আছোঁ তাৰ লগত। আৰু আপোনালোকে জানে মই কুকুৰ লগত যথেষ্ট ব্যস্ত হৈ থাকোঁ, খালি বল ঘৰত গোটাইছে আৰু মানে ইমান বল গোটাইছে, আৰু খালি এনেকৈ ক'ব দোকানত গ'লে বি ফ'ৰ বল, তাৰমানে তাক বল লাগে আৰু। ঘৰত চিলিণ্ডাৰ শেষ হৈছে আৰু চিলিণ্ডাৰ দিব আহিছে আমাৰ দিনেশ দাই, আৰু আগতে দেখিছে আপোনালোকে দিনেশ দাক মোৰ ভিডিঅ'ত। খালি চিলিণ্ডাৰ লৈ লাই লওক আপুনি নিজে, নাচাই কিয় এতিয়া এতিয়া নকৰি দিয়ক, মোক বৰ দম দি থাকে, এতিয়া ভিডিঅ'ত কৰি আছে নে সেইকাৰণে দিয়া নাই আৰু। চাওক তিনিটা চা খালি চিলিণ্ডাৰ, তিনিটা মানে দুটা আছে তলৰ বাইদেউহঁতে খুৰীহঁতে এটা নিছে, দিম বুলি কৈছে। এই দিনেশ দাটো অকল দম দিয়ে থাকে গম পাইছে, চেক কৰি দিছে আৰু এটা লৈ আনক। চিলিণ্ডাৰ নাছিলে কাৰণে দিনেশ দাক মাতি দিলো, দুটা চিলিণ্ডাৰ লৈ ললো এতিয়া। এনে হলে দিনেশ দাকটো পুৰা দম দি থাকে, আজি একেবাৰে ভিডিঅ'ত ওলাইছো যে সেইকাৰণে একদম দম নাই। আহক আহক, আহি বহিছে দেখোন ওচৰত কি হল জানেনে, হেৰি
मैं पुकु खाना साना खुआलो खुआर पिसत मुख बुए फोन करिले आर फोन करि कले जे आजि अमरा टेंगाइदि मास बनाइसु आ भात खाबले तो आपनलगे जाने जे मय दिनत एकेबारे भात ना खाऊ मय राति खाऊ भात तु आरो भाबिलु आजि जदि मय जा घर जाऊ अमरा टेंगा बुली कइसे टेंगा न खाब मन जार मैं रेस्टुरेन्टर खाना एने माने कि रेस्टुरेन्टर जिबुर खाना मैं सभीत मैं मानी घर खाना भी बेसि भल पाँ जने अमरा टेगा माँ ओ टेगा माँ दालि ओटेगा दिया तार पाते इपिने सो माँ ढेकिया भाजी ये विराट भल पाँ ते और बोए हेरी बनम शेवाली फुल और अमितार खार शेवाली फुल खार तारपते तिहर खार ये विराट भल पाँ खाए सो बोए कले मैं ये आज बनम तुम्हें तो इतना भाविल घर लेकिन जाती के मोर एक किलोमीटारो दूर न घर तो ऊरते तो जब पारो ये सूझते कूकुए अंशुक पा मैं माक पा हे भाभी भाविल बेस समय नको एकदम धाराषार बरखुण दी जा नो नजानो तथा तो ऊल् ललो बोए कहार कारण बोलो आँ ए घर पर ये मैं जनाओं अपना इतने अक हेरी तो दिगदार हो मैं रूम गई रहा तो ये मैं जनाओं से मोर डायट प्लेन मोब बहुते सूदी आसे जे बानर डायट प्लेन दी तो मैं आज कौ मोर डायट प्लेन विशेष एक ना मैं आगते भिडिओ सके चुना ना बहुते गम पा ना और आज मैं कह दी मोर डायट प्लेन बहुत एटा मैं डाइट मैं कि डायट डायट मैं निजे कर लैसो दे मोर डायट प्लेन मैं निजे कर लैसो केरी पर ला ना मैं निजे कर लैसो रात मैं रुटी और रुटी एन खाँ और चाह एक खाँ मैं चाह बेसि ना खाँ आगते तो बहुत खासी जाने ने इतना मोर एकदम गेसर प्रब्लेम हर पर मैं एकदम चाह तो एरी दी टोटी तार पास रात चाह एक रुटी एन खाँ तार पास दोपरिया मैं दाइल एक बाटी दाइल खाँ कणी एट खाँ बइल दीम तार पाते भाजी जी नाथक खाँ और इविनिंग मैं चार पाँच मैं खा दूँ एक बारे केलग्स और केलग्स तो किलग्स जाने ने मिक्स जने आलमंड आसे खिशमिश आसे सब मिक्स और गाखिर एक कप तो मैं चार पाँचमान बजार भर यू खा दूँ केलग्स और गाखिर तो आको राति मैं भात खाँ तारे मजद माजे माजे गरम पानी खाँ कि रातिपा खा लगे मैं रात गरम पानी ग्लास नाखाओ शुटे फ्रिजर पानी खाँ जाने इन भल पाँ फ्रिजर पानी मैं खा तो मैं फ्रिजर पानी खाँ कि मैं गरम पानी तो लगे मोक दिन एगिल्स दुगिल्स मैं गरम पानी खाँ और माजे माजे मैं तो गाखिर चाह रात जी खालू और मैं नाखाओ इविनिंग नाखाओ और के कारसीट मेगी सेगी खा मन गए खाँ कि मोर एकदम इंटरेस्ट ना विशेषक फास्ट फूडर प्रति मोर एक बार इंटरेस्ट ना जैसे मोमो रोल ये ना के खासी जो लिमिट क्यों कि दौड़ी दौड़ी के खासी जो लिमिट कि मैं नाखाओ तो ये हल मोर मोर डायट प्लेन तो रात रुटी चाह इविनिंग दोपरिया दाइल सब्जी डिम एट बइल और इविनिंग केलग्स और गाखिर रात भात खाँ एक्सुअलि दिनते भात तो खा लगे मैं कि करूँ मैं एवं अफिशरपा माँ माँस क्या थके मैं कथ कौ मैं खूब कम तल खाँ एकदम मैं बइले खाँ जने माँ तो मैं बइल खाँ दाइलो मैं बइल खाँ दाइलते मैं सब एकदम बंधाकबी गाजर सर सरक दीघल दीघल के कटि कटि एने खाँ और मानने सब बइल और खूब कम हे मैं तलत माँस चाँस खाँ और डाँगर ला जैसे होस्टेल तीन मैं खाली चिली चिकेन तरकार बनब लगे चिली पर्क बनब लगे कि मैं बेसिभाग बइले खाँ अपना देखिए मोर भिडिओबूर माँ चाज थे मैं बइले बनाऊँ एने कसु ससु खाँ मैं विराट भल पाँ तो आज मैं धुनिया के कह दिल अपना मोर डायट प्लेन कारण खुदी थके मैं बहुते कि आगर भिडिओ तो मैं किसान आगर हल छा आठटाम भिडिओर आगत दी मैं कि खाँ कि नाखाओ कैसो खाली मैं दोपरिया भात तो टोटलि एवयड कि आज कि बोए मातर कारण बोलो आज जाऊँ मैं और तक भात तो खाँ और राति के मैं आज भात ना खाँ माँ आज फ्रिजत बनिया बनाय दीम राति के मैं कि एक ना खाँ इतना मैं घर ले जाऊँ टेगार अंजा खाँ बोए अमरा टेगा दीबले बना से तो बोलक मोर अपना देखाई देखो धुनिया के भिडिओ तो चाय देखक इमान शब्द एक शुनी जाने ने आम रिक्सा गई आसो
रिक्सा उठी ना पा मा तो घर ले और मैं रिक्सा कौ घर एकदम जार्किंग कर শেৱালি ফুল আৰু ইমান নাখাওঁ বেঙেনা ফ্ৰাই চাই নকৰিলে নাখাওঁ বৌ নালাগে মই অহাৰ কাৰণে বৌ এ খোপা আমাৰ লাজ একেবাৰে চাবই লাজ লাগিছে কি কি বনোৱা হ'ল এতিয়ালৈ অমৰা টেঙা বনোৱা হ'ল এয়া অমৰা টেঙা এয়া বইল কৰি থৈছে বৌয়ে মাছ ভজা হ'লে অমৰা টেঙাখিনি দি আনিলে বনাব আৰু এয়া হ'ল শেৱালি ফুল তো এবাৰ মাৰ ওচৰৰ পৰা আহোঁ মা কি কৰি আছে মায়ে চাগে আমাৰ টিভি চাই আছে আৰু এয়া মা বহি আছে হাই মা হাই অঁ ভালকৈ চিঞৰি ক হাই অঁ মা বহি আছে ওপৰত আৰু ইয়াতে বহি আছে যে কুটুমনিও দোকান দিয়া নাই তাৰ মানুহজনে ভাজি আছে মাছ আৰু সিহঁতে বহি আছে মাৰ লগত আজি কেনে দিলি দোকান বতৰো বেয়া দে ভালে হৈছে আমাৰ মাৰ ভাত খোৱা হৈ গ'ল এতিয়া ইয়াৰ বৈ বাঢ়ি আছে আমাৰ ভাত চ' আমি এতিয়া ভাত খাম অমৰা টেঙাৰ জোল পেটু ভাজি তাৰপাছতে ইপিনে আছে বেঙেনা তাৰপাছতে বুটৰ দালি যোৱা ৰাতিৰে হয় আৰু ইয়াতে আছে মাছ অমৰাই দি আৰু শাক আৰু চাটনি তাটনি আছে আৰু ইপিনে আছে এইটো এইটো শেৱালি ফুল তো বৌয়ে বনালে এসোপা বনায় আপোনালোকে জানে আৰু এতিয়া আমি ভাতটো খাই লওঁচো কি কৰি আছা চোলাটো নাপায় চোলাটো পেটি ঠিক কৰি লৈছোঁ অঁ আৰু আমাৰ অংশু হাই কোৱা কি খবৰ সোধা চবকে কি জংগ বংগ এটা স্পৰ্টিং পিন্ধি গেঞ্জি এটা পিন্ধি আছে তো ভাতটো খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ তো গাইজ অথনি ঘৰৰ পৰা আহি আৰু মোৰ ভিডিঅ' কৰা নহ'লেই ৰাতিয়ে হ'ল এতিয়া আৰু এতিয়া মই কিচেনত আছোঁ আৰু এতিয়া মই বনাই আছোঁ ইয়াত বইল দাইল যিহেতুকে আজি মই ঘৰত দিনত ভাত খাই দিলোঁ আৰু এতিয়া মই বনাম ইপিনে বন্ধাকবি ভাজি আৰু ইয়াতে বনাইছোঁ মই বইল দাইল আৰু অথনি দেৰি হৈ গ'ল একচুৱেলি মানে কি তাৰ পৰাতো সোনকালে ওলালোঁ কিন্তু মোৰ ভিডিঅ' কৰিব নহ'ল কাৰণ মই আহি পেলাই কুকুৰ খোৱাৰো কাম আছিলে আৰু এইপিনে কিবা কিবি আৰু আপোনালোকৰ লগত কথা পাতি আছোঁ আৰু এইপিনে মই এনেকৈ বন্ধাকবি বহাই আছোঁ তো এই আৰু বোলো আপুনি বেছি সময় নাথাকিলোঁ ঘৰত কাৰণ বহুত সময় থাকিব নোৱাৰিলোঁ কাৰণ মোৰ ঘৰত কামো আছে আপোনালোকক কৈছোঁ অকল পুতুককৈ বৌয়ে মাতাৰ কাৰণে মই তেনেকৈ গ'লোঁ আৰু এতিয়া মই ভাতখিনি বনাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ যিহেতুকে মই দিনত কৈছোঁৱে মই দিনত ভাত খালে ৰাতি নাখাওঁ সেইটো কাৰণে মই এতিয়া খাম বইল দাইল এয়া মোৰ ডায়েট প্লেনৰ এইটো এটা মোৰ মানে খাদ্য চ' মই বইল দাইল খাম ইয়াতে মই দি দিছোঁ এয়া গাজৰ দিছোঁ বিন দিছোঁ বিলাহী দিছোঁ ওলকবি দিছোঁ চব চব্জি দি দিছোঁ মানে চ' এইখিনি মই এনেকৈ দাইলৰ লগত একেলগে বইল হ'ব দিছোঁ আৰু ইয়াতে শেষৰ আগত মই ইয়াতে দুই টোপমান ঘিউ দিম
আৰু এইপিনে বনাই আছো বন্ধাকবি ভাজি। তাৰপিছতে বনাম এয়া সৰু সৰু কি কয় বেঙেনা আৰু এয়া ডাঙৰ ডাঙৰ পাতকবি কাটি থৈ দিছোঁ। এয়া মই বইল দালিখন হোৱাৰ আগে আগে দি দিম আৰু জ্বলা দুটামান ফালি দিলোঁ আৰু এইখিনি হওক আৰু অকণমান লাৰি দিওঁ আগে। এতিয়া মই দাইল আৰু ভাজিখন বহাই থৈ আহিছোঁ। এতিয়া বোলো অলপমান বহি লওঁ আপোনালোকৰ লগত কথা পাতোঁ। যেতিয়া ঘৰলৈ গ'লোঁ অমৰা টেঙাই দি বৈ মাছৰ জোল বনাই খোৱালে আৰু মই এতিয়া আৰু এটা লাইট দি লওঁ। লাইটটো কম হৈছে। বৈ অমৰা টেঙাই দি মাছৰ জোল খোৱালে আৰু মই দিনত খালোঁ যিহেতুকে ৰাতিকে নাখাওঁ আৰু আজি মোৰ কাণখন বিৰাট খজুৱাই আছে আৰু নাকটো মানে অকণমান ঠাণ্ডা ঠাণ্ডা ভাৱ এটা হৈছে। আপোনালোকৰো লাগিছে চাগে। আপোনালোকে বাৰু সৰু বাচ্চাবিলাকৰ কাপোৰ কানিবিলাক ধুই ল'লেনে? যেনেকৈ চুৱেটাৰ পেণ্ট এইবিলাক যিহেতুকে মোৰো সৰু বাচ্চা ঘৰত আছে মোৰ এইবিলাক ধুই মেলি ল'লোঁ। কুকু আছে কাৰণ ৰ'দটো কমি আহিছে এতিয়া অলপ বতৰটো সেমেকা সেমেকা হৈছে। তো মই তাৰ আজি গোটেই ঠাণ্ডাৰ কাপোৰ যোনবিলাক চুৱেটাৰ পেণ্ট এইবিলাক চব ধুলোঁ। ধুই লৈ চব মানে কি শুকুৱাই শুকুৱাই ধুনীয়াকৈ জাপি থৈ দিছোঁ। আৰু আমাৰ পুকু আছে একদম বেষ্ট হয়। হাই পুকু, হাই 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 ৱাহ হেল্ল' থেংক ইউ চিতা দিদিয়া। আৰু এটা দিদিয়া তই কি আছে ব্যস্ত হয় আৰু তাক মই প্ৰত্যেক সন্ধিয়া 7টা বজাত তাক মই কিতাপখন লওঁ আৰু ABCD মাতিব দিওঁ। সি ধুনীয়াকৈ মাতে, সি জানে যে এইটো টাইমত সি পঢ়িব লাগিব। তো তেনেকুৱা ভিডিঅ' এটাও মই কৰি দেখুৱাম, আপোনালোকক চাব পাৰিব। এই ধুনীয়াকৈ 7টামান বজাত একদম পূৰা মই কিতাপখন লৈ আনো, সি জানে যে এইটো টাইমত মই একদম পঢ়িব লাগিব। তো আৰু তাৰ লগত এনেকৈ দিনটো ব্যস্ত হৈ থাকোঁ, মাজতে মই হাতৰ ঘৰৰ পৰা আহিলোঁ দেখিলে গোটেইখিনি কি লাগে কি লাগে তাক মই এতিয়া কিবা এটা দিব লাগে গম পাইছে। তাহলে মই মোবাইলৰ চাউণ্ডটো কমাই থৈ দিছোঁ, তাক সেই বস্তুটো লাগে মোক দেখুৱাই আছে। নাই নিদিওঁ, মই নিদিওঁ নিদিওঁ। তো ঠিক আছে, আজিৰ ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ। মোৰ ডায়েট প্লেন আপোনালোকক জনালোঁ, লগতে কুকুৰ ৰুটিনখন চেঞ্জ কৰিছোঁ সেইটোকে মই জনালোঁ। সি আগতে 9:30-10টা বজাত উঠিছিলে, এতিয়া সি আজিৰ পৰা তাক মই পূৰা টোটেলি চেঞ্জ কৰাই দিছোঁ, 7:30মানতে তাক মই উঠাই দিওঁ। তো আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰোঁ। আৰু যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ, আৰু যিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে। তো ফ্ৰেণ্ডছ লাভ ইউ, বাই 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 কোৱা, বাই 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 কোৱা, টাটা টাটা কৈ দিয়া, মুখেদি কোৱাচোন তুমি, কিয় নোকোৱা কিয় নোকোৱা, মন গ'লেহে ক'বা ন? নাই আৰু সি মন গ'লে ক'ব। বাই বাই ফ্লাইকিছ দিয়া।